হেল্ল' এভৰিৱান, আজি মই আনিছোঁ আপোনালোকৰ মাজলৈ ড্ৰাই ফ্ৰুটছৰ লাডু। চাওকচোন মই ড্ৰাই ফ্ৰুটছৰ লাডু কেনেকৈ বনাইছোঁ। প্ৰথমে মই গোটেই ড্ৰাই ফ্ৰুটছখিনি এটা এটা বাতিত ভাগ কৰি লৈছোঁ। এনেকৈ ভাগ কৰি ল'লে বনাবলৈ বৰ সহজ হয়। প্ৰথমে মই এখন পেনত এচামুচ ঘি দি ড্ৰাই ফ্ৰুটছখিনি ভাজি ল'ম। এয়া ৱালনাট দিছোঁ, তাৰপিছতে পাম্পকিন চিজ, পিষ্টা বাদাম, কাজু, খিচমিচ, মগজু কেইটামান, দুটামান মামৰা বাদাম দি দিছোঁ। এই গোটেইখিনি ভালকৈ ভাজি লৈছোঁ। এইখিনি মোৰ ভজা হৈ গৈছে। বহুত ৰঙা নকৰিলেও হ'ব। এয়া মই কাঢ়ি লৈছোঁ। চাওকচোন কিমানখিনি মই ভাজিছোঁ। আকৌ মই এচামুচ ঘি দি ওটছ দুচামুচ ভাজি ল'ম। মই নাৰিকলখিনি আগতীয়াকৈ ভাজি ৰাখিছিলোঁ বাবে ইয়াত অকল মিলাইহে দিছোঁ। এইখিনিও মোৰ হৈ গৈছে ভজা। এতিয়া মই গোটেইখিনি লগ কৰি এটা মিক্সিত পাউডাৰ বনাই ল'ম। আকৌ মই লাডু বনাবৰ বাবে গুড় ব্যৱহাৰ কৰিছোঁ। এয়া এচামুচ ঘি দি মই গুড় দি দিম আৰু দুটা খেজুৰো দিম। গুড় নিদি খেজুৰ দিও লাডু বনাব পাৰি। গোটেই গুড়খিনি মই গলিবলৈ দি আঠা হ'বলৈ দিম। খেজুৰকেইটাও মই ভাঙি দিছোঁ। ভালকৈ মিক্স কৰি এয়া হৈ গৈছে, চাওকচোন ওপৰলৈ বাবল উঠি আহিছে। এতিয়া মই ড্ৰাই ফ্ৰুটছখিনি দি দিছোঁ। এতিয়া ভালকৈ মিক্স কৰি ল'ম। এয়া লাডু বনাবলৈ মোৰ ড্ৰাই ফ্ৰুটছখিনিও হৈ গৈছে। এই লাডুটো যে খাবলৈ ইমান টেষ্টি। ইয়াত সকলো ড্ৰাই ফ্ৰুটছ মিলি আছে, তাতে আকৌ নাৰিকল, ওটছ এইবিলাকো আছে। সৰু ল'ৰা ছোৱালীক দিবৰ বাবে বৰ হেল্ডি হয়। যোনবিলাক ল'ৰা ছোৱালীয়ে ড্ৰাই ফ্ৰুটছ সাধাৰণতে নাখায়, তাহাঁতক এনেকৈ বুদ্ধি কৰি লাডু বনাইও দিব পাৰি। ঠাণ্ডা দিনতো এই লাডুটো সৰু ল'ৰা ছোৱালীক দিব লাগে। তাহাঁতৰ বডিৰ কাৰণে ভাল। এয়া এনেকৈ মই গোটেই লাডুকেইটা বনাই লৈছোঁ। এই লাডুটো এসপ্তাহ 15 দিনলৈকে এয়াৰটাইট কণ্টেইনাৰত ভৰাই থ'লেও অকণমানো বেয়া হৈ নাযায়। আপোনালোকে নিশ্চয় ঘৰত বনাবচোন। থেংক ইউ।